বিহালীক লৈ আমাৰ কিছু দেৰি হল, তাৰ কাৰণে মই দুঃখিত। বিহালীত আমাৰ এইকাৰণেই দেৰি হল যে আমাৰ বিৰোধী যি অসম সন্মিলিত মঞ্চা, তেখেতসকলৰ আমাৰ মাজৰ পৰাই CPIML-এ প্ৰাৰ্থিত্ব বিচাৰিছিলে। কিন্তু বাৰে বাৰে এটা কথা আহিছিলে যে বিবেক দাস ডাঙৰীয়াই আগতে কেইবাবাৰো ইলেকশ্যন খেলিছে, আনকি আমাৰ লগত এলায়েন্সতো ইলেকশ্যন খেলিছে, আৰু তাৰ ফলাফল কি আছে আপোনালোকে সবেই সকলোৱে ভালকৈ জানে। আৰু শেষত আমি এটা আজি সিদ্ধান্ত ল'বলগীয়া হ'ল যে শক্তিশালী প্ৰাৰ্থী দিম নে একতাৰ খাতিৰত আমি এজন প্ৰাৰ্থী দিম। আৰু সেইকাৰণে AICCয়ে এটা সিদ্ধান্ত লৈছে, এতিয়া যিগৰাকীক প্ৰাৰ্থিত্ব দিয়া হৈছে জয়ন্ত বৰা ডাঙৰীয়া, তেখেত এজন শক্তিশালী প্ৰাৰ্থী বুলি দুয়োটা ৰিপৰ্টতে যেতিয়া আছে, এতিয়া দলৰ সিদ্ধান্তটো আমি সকলোৱে মানি লৈছোঁ। আৰু আমি আকৌ চেষ্টা কৰিম আমাৰ যি একতা 2026ত আমি সকলো কুটি নাতি সকলোখিনি পৰ্যালোচনা কৰি আমি এই আমাৰ যি অসম সন্মিলিত মঞ্চ, মই তেখেতসকলকো আহ্বান জনাম যে উপনিৰ্বাচন কেন্দ্ৰিক কথা বতৰাৰ কাৰণে আমি বৃহত্তৰ স্বাৰ্থৰ পৰা ফালৰি কাটিব নালাগে। হয় আমি নাই পৰা দিব, নোৱাৰা যুক্তিযুক্ততাও, আনকি আমাৰ যি পাঁচজনীয়া কমিটি আছিলে, কমিটিৰ মাজতো এজন সদস্যই এই কথা স্বীকাৰ কৰিছে যে জয়ন্ত বৰা শক্তিশালী প্ৰাৰ্থী। এতিয়া BJPক পৰাভূত কৰাৰ ক্ষেত্ৰত শক্তিশালী প্ৰাৰ্থী বাছনি কৰিবলৈ যাওঁতে যিটো পৰিস্থিতি হৈছে, তাৰ কাৰণে মই বিৰোধী ঐক্যৰো সভাপতি হৈ থাকিলে হয়তো তেওঁলোকে মনত দুখ পাব। সেইকাৰণে মই সাময়িকভাৱে মই মনটো এৰা নাই, কিন্তু পৰিস্থিতিৰ কাৰণত মই কৈছোঁ যে লুইন গগৈ ডাঙৰীয়াক যে আপুনি সকলোকে ধৰি ৰাখক আৰু আমি অকণমান ধৈৰ্য ধৰোঁ। 23 তাৰিখে গোটেই প্ৰক্ৰিয়াটো শেষ হৈ যাব, তাৰপাছত আমি আচল যুঁজখন আৰম্ভ হ'ব। আচল যুঁজখনত যাতে এনেকুৱা শেহলৈকে একো অসুবিধা নহয়, তাৰ কাৰণে আমি আগতীয়াকৈ, মই ইতিমধ্যে সভাত প্ৰস্তাৱ দিছিলোঁ যে নৱেম্বৰ-ডিচেম্বৰ ভিতৰতে আমি 26ৰ ইলেকশ্যনৰ গোটেই ৰণকৌশলটো তৈয়াৰ কৰিম, যাতে আমাৰ এই একতাটো যাতে কোনো ধৰণে কোনো বতাহ বিঘিনিয়ে আমাক অসুবিধা কৰিব নোৱাৰে। যিহেতু নোৱাৰিলে 126টাত আপোনালোকে এই মিত্ৰদূত লৈ কেনেধৰণে আগবাঢ়ি যাব, এই প্ৰশ্নটো কিন্তু কালি তেওঁলোকে কৈছে। CPIML-ৰ বিবেক দাস ডাঙৰীয়াক মই বহুত দিনৰ আগতে মাতি আনি কৈছিলে মোৰ খেলিবলৈ মন, আপুনি এৰি দিয়ক মই খেলোঁ। তেতিয়াও তেখেতে মোক কৈছিলে যে আমি নেৰোঁ, আৰু সেইকাৰণে যেতিয়া মোকো নেৰোঁ বুলি কৈছিলে, তেতিয়া ময়ো পূৰা চেষ্টা কৰিছিলোঁ যে তেখেতসকলক দিওঁ। কিন্তু এতিয়া দল বুলি ক'লেতো অকল সভাপতিয়ে নহয়, দল মানে আমি এটা সকলোৱে আলোচনা বিলোচনা বুজাবুজিৰ মাজত এটা দল পৰিচালিত হয়, সভাপতিজনে মতামত দিয়া অধিকাৰ আছে, লগতে সৰ্বসন্মত হ'ব লাগে, কেতিয়াবা মেজৰিটি কথা আহে, গতিকে সেইখিনি আপোনালোকে নিশ্চয় উপলব্ধি কৰিব পাৰিব, অসমৰ ৰাইজে সকলো দেখি আছে। খালি শক্তি প্ৰদৰ্শনৰ যুঁজ চলিলে, ভূপেন বৰা বনাম গৌৰৱ গগৈৰ যুদ্ধ হ'ল, এনেকুৱা ধৰণৰ কিছুমান কথাও কিন্তু চৰ্চালৈ আহিছে। চাওক মিডিয়াই কি ক'ব সেইটোতো মোৰ হাত নাই, কিন্তু এটা কথা সঁচা যে মই যিকোনো প্ৰকাৰে একতাটো ধৰি ৰাখিব পাৰে নেকি সেইটো কিছু পৰিমাণে চেষ্টা কৰিছিলোঁ। সেইটো সকলোৱে জানে, মোৰ দলৰ ভিতৰতো জানে আৰু সেইটো অসম সন্মিলিত মঞ্চৰ নেতাসকলো জানে। এতিয়া শেষত যিটো হৈছে সেইটো সকলোৱে জানে, চব কথা যে মই মুখেদি ক'ব লাগিব এনেকুৱাটো নহয়, কিন্তু এজন দলৰ আজি 30টা বছৰীয়া দলক মই ছাৰ্ভিচ দিছোঁ। এতিয়া কেতিয়াবা কেতিয়াবা চব কথা যে মই ক'লেই হ'ব লাগিব এনেকুৱাটো হ'ব নহয়, দল মানেতো এজন নহয়, আমাৰ দলৰ আৰু এইটো নেশ্যনেল পাৰ্টি, গতিকে এবাৰ যেতিয়া কেন্দ্ৰীয় নেতৃত্বই সিদ্ধান্ত লৈ ল'লে সেইটো মোৰ সিদ্ধান্ত। কিন্তু প্ৰাথমিক সদস্য পদ তেওঁ গ্ৰহণ নকৰাকৈ এনেধৰণৰ টিকট দিয়া নজিৰ নাই, তেওঁ জইন কৰিব বিচাৰি আছিলে, তেওঁ প্ৰায় 10-15 দিনৰ পৰা, মিছা কথা ক'লে ভুল হ'ব, জয়ন্ত বৰা ডাঙৰীয়াই মোক 10-15 বাৰ অনুৰোধ কৰিছিলে যে ছাৰ মোক জইনটো কৰাই দিয়ক। মই কৈছিলোঁ যে আপোনাক যদি এতিয়া মই ঘপককৈ জইন কৰাই দিওঁ, তেতিয়া অসম সন্মিলিত মঞ্চত এটা এনেকুৱা ধৰণৰ কথা ওলাব পাৰে যে ভূপেন বৰাইও মানে এই একতাটো ধৰি ৰাখিব বিচৰা নাই। মই সেইকাৰণে তেখেতকহে কৈছিলোঁ যে আপোনাক AICCয়ে সিদ্ধান্তটো ল'বলৈ দিয়ক, আপুনি যিহেতু মোক জইন কৰিবৰ কাৰণে BJP ৰিজাইন কৰিছে, সেইটো আমাৰ কাৰণে প্লাছ পইণ্ট, আৰু জইন কৰিব তেওঁ বিচাৰিছিলে 10-12 বাৰতকৈ বেছি মোক কৈছে যে খঙত আৰু আৱেগত কেতিয়াও সিদ্ধান্ত নল'বা। আৰু মই তেওঁলোকক আজি মোৰ দেউতাৰ নামত কৈছোঁ যে আমাৰ দলৰ কোনো কৰ্মী খঙত আৰু আৱেগত সিদ্ধান্ত ল'ব নালাগে, মই আহি আছোঁ বিহালীলৈ, আমি যোগ্যজনক যোগ্য সন্মান দিম। MLA এনেও 126জনেই হ'ব, এতিয়া আমাৰ দলত 33 লাখ মেম্বাৰ আছে, এতিয়া BJPও কয় তেওঁলোকৰ বহুত লাখ মেম্বাৰ আছে, দুয়োটা দল মিলাইও বা গোটেই অসম সন্মিলিত মঞ্চ মিলায়ো MLA 126জনেই হ'ব। আজি ময়োতো MLA হৈ থকা নাই, কিন্তু দলেতো মোক সন্মান দি আছে, গতিকে খং আৱেগ চবৰে থাকে। ময়ো 4 বাৰ টিকেট পোৱা নাছিলোঁ, টিকেট নোপোৱা বেদনা মই বুজি পাওঁ, কিন্তু মই সকলোকে অনুৰোধ কৰিম
যে এইটো রাজ্যখনৰ মানুহে চকু রাখিছে যে কংগ্রেস বিজেপির বিরুদ্ধে যুঁজিবর কারণে সংকল্পবদ্ধ হয় না নয়, আর তেখেতসকলক বাদ দি মই নিথরুয়া সভাপতি হলে নহব, সভাপতি সেনানি লাগিব, সেনাপতি লাগিব। মই বিবেক দাস ডাঙরিয়াক আগতেও কৈছো, আজি রাজুয়াকে কৈছো, যে তেখেতে ছাব্বিশের কারণে সাজু হোক আমার লগত হাতত হাত ধরে আমার জয়ন্ত বৰা ডাঙরিয়ার লগত একেলগে তেখেতে প্রচার করি, কারণ জয়ন্ত বৰা ডাঙরিয়া জিকিলেও ছাব্বিশত খেলিব নোৱাৰে, ছাব্বিশত কিন্তু বিবেক দাস ডাঙরিয়া খেলিব পাৰিব। গতি বিবেক দাস ডাঙরিয়া এবছৰ এম এল এ কি হব লাগে, পাঁচ বছৰ এম এল এ হোক, সেইটোত মই আছো আর সেইটো মই দিল্লীক বুজাব পাৰিম। ছাব্বিশত এলায়েন্স থাকিব আপোনালোকৰ? আকৌ চেষ্টা কৰিম, এশ শতাংশ চেষ্টা কৰিম। এইটো ফৰ্মুলা চলিব? লোকসভা ইলেকশ্যনতো অলপ খেলিমেলি হৈছিলে, তাৰপিছততো মই গোটাইছিলোঁ, আপোনালোকে দেখিছে মই গোটাইছিলোঁ। আর আপোনালোকে আমার দলৰ পৰাও চাব, এজন আপুনি যদি অকণমান সময়ৰ কাৰণে নিজকে কংগ্ৰেছী বুলি ভাবি লয় তেতিয়া আপুনি দেখিব যে কংগ্ৰেছ দলে শক্তিশালী প্ৰাৰ্থী দিয়াটো ভুল নেকি,